তাই কেনেকৈ ভাবিলি চুলাটো মই তোক পিন্ধিবলৈ দিছিলো তই মোক গিফ্ট দিছ বুলি ভাবিছিলো মই তোক গিফ্ট দিম তই মোৰ গাৰ্লফ্ৰেণ্ড নেকি হৰি ৰাতি পুৱাই মোৰ মূৰটো নাখাব কৈ দিলো নহলে খানা কিন্তু মুখেৰে উলিয়াই দিম মাইকী মানুহৰ এনেকুৱা লাওপাত কচুপাত মুখ মই আগতে দেখা নাই দে যি তৰ্ক কৰিব লগা আছে ইয়াতে কৰ লাগি যা গোলমাল আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত